তো বন্ধু বান্ধৱীসকল, আপোনালোকে চাব পাৰে বৰ্তমান সময়ত ক্লাছ ফ'ৰ যিটো ৰিজাল্ট আছিলে ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ, ক্লাছ ফ'ৰ গ্ৰেড ফ'ৰ ৰিজাল্টৰ লিংক ওৱান, লিংক টু দুয়োটাই এক্টিভ হৈছে। লিংক ওৱান বা লিংক টু দুয়োটাই আপোনালোকে ডেছক্ৰিপশ্যনত পাব। ক্লিক কৰাৰ লগে লগে ডেছক্ৰিপশ্যনত এনেদৰে এপ্লিকেশ্যন নাম্বাৰটো ইয়াত বহোৱাৰ অপশ্যন পাব আৰু ইয়াত পাছৱৰ্ড। তাৰপিছত আপোনালোকে লগ ইনত ক্লিক কৰাৰ লগে লগে আপুনি পাছ নে ফেইল সেইটো গম পাব। যদি পাছ হৈছে তেতিয়াহ'লে কোৱালিফাইড থাকিব, কোৱালিফাইড ফৰ এপইণ্টমেণ্ট, আৰু যদি ডিছকোৱালিফাইড ফৰ এপইণ্টমেণ্ট থাকিব যদি ফেইল হৈছে। আৰু যদি পাছৱৰ্ড পাহৰিছে, ইয়াতে ফৰগুড পাছৱৰ্ডত ক্লিক কৰি আপোনালোকে পাছৱৰ্ড ফৰগুড কৰিব পাৰিব। আৰু যদি হেল্পলাইন নাম্বাৰত কল কৰিব লগা হয়, ফৰগট পাছৱৰ্ড কৰিব নোৱাৰে, তেতিয়াহ'লে এইটো হেল্পলাইন নাম্বাৰত আপোনালোকে কল কৰিব। কোন কোন পাছ হ'ল অনুগ্ৰহ কৰি কমেণ্ট কৰি জনাব আৰু ভিডিঅ'টি আপোনাৰ ফ্ৰেণ্ডছৰ সৈতে শ্বেয়াৰ কৰি দিব। ধন্যবাদ।